Hello students, আমি এই ভিডিঅ'টোত তোমালোকৰ বিজ্ঞানৰ চেপ্টাৰ নম্বৰ 10 পোহৰৰ প্ৰতিফলন আৰু প্ৰতিসৰণ এই চেপ্টাৰটোত থকা এখন লেন্স ঘৰতে কেনেকৈ তৈয়াৰ কৰিব পাৰি সেইটো আমি জানিবলৈ চেষ্টা কৰিম লগতে তোমালোকক কৰিও দেখুৱাম। লেন্সখন বনাবলৈ তোমালোকক কেইটামান বস্তু লাগিব। সেইকেইটা হৈছে এটা প্লাষ্টিকৰ বটল, এটা ফেভিকুইক বা যিকোনো তেনেকুৱা ধৰণৰ আঠা, এটা মাৰ্কাৰ পেন আৰু এখন ব্লেড আৰু এটা যদি সিৰিঞ্জ হয় তেতিয়া ভাল হয়, সিৰিঞ্জটো নহলেও চলিব। আমি বটলটোৰ হাফৰটো লৈ বটলটোত দুটা বৃত্ত মাৰ্ক কৰিম আৰু সেই বৃত্ত দুটা আমি ব্লেডৰ সহায়ত কাটিবলৈ চেষ্টা কৰিম। মাৰ্ক কৰাৰ পাছত আমি এনেকুৱা দুটা অংশ পাম। এইটো চোৱা, এনেকুৱা দুটা অংশ আমাক লাগিব। তাৰ পাছত আমি ব্লেডৰ সহায়ত কাটি এই অংশ দুটা উলিয়াই পেলাম। কটাৰ পাছত আমি এনেকুৱা দুটা অংশ পাম আৰু এই অংশ দুটা আমি আঠাৰ সহায়ত ইটোৰ লগত সিটো লগাবলৈ চেষ্টা কৰিম। আঠা লগোৱাৰ সময়ত এইটো কথা মনত ৰাখিব লাগিব যে আমি দুইটা অংশ কমপ্লিটলি লগাই নেপেলাওঁ। তাৰ অলপ অংশ আমি আঠা নলগোৱাকৈ ৰাখি থম, যোনফালেদি আমি পানী সুমুৱাব পাৰোঁ। পানী সিৰিঞ্জৰ সহায়ত সুমুৱাবলৈ ভাল হয়, সেইটো কাৰণে হাতত সিৰিঞ্জ এটা থাকিলে ভাল। নহ'লে আমি টেপৰ পৰা ডাইৰেক্টলি পানী ভৰাব পাৰোঁ, নহ'লে সেই অংশ দুটা যেতিয়া আমি পানীত সুমুৱাই দিম তেতিয়াও তাৰ ভিতৰত পানী সোমাই যাব। পৃষ্ঠ দুখনৰ মাজত পানী সুমুওৱাৰ পাছত আমি যোনখিনি ঠাই আঠা নলগোৱাকৈ ৰাখি গৈছিলোঁ সেইখিনি ঠাইও আঠা লগাই বন্ধ কৰি দিম। এতিয়া আমি পাবলগীয়া লেন্সখনেই হৈছে এইখন লেন্স। এতিয়া আমি লেন্সখনৰ মাজেদি সূৰ্যৰ পৰা অহা ৰশ্মিবোৰ এই কাগজখনত থকা কলা বিন্দুটোত পেলাবলৈ চেষ্টা কৰিম। দেখা পাইছা, যোনখিনি পোহৰৰ ৰশ্মি, সেই ৰশ্মিখিনি বা যোনখিনি লাইটৰ ৰে আছে সেই ৰেখিনি কি হৈ গৈছে, সেই পইণ্টটোত একজেক্টলি কনভাৰ্জ হৈ গৈছে। লাইটৰ ৰেবোৰ যিহেতু সূৰ্যৰ পৰা আহিছে, গতিকে সেই ৰশ্মিবোৰ বা ৰেবোৰ কি হ'ব, সমান্তৰাল হ'ব বা পেৰেলেল হ'ব। আৰু পেৰেলেল টু দ্য প্ৰিন্সিপাল এক্সিছ যেতিয়া ৰেবোৰ আহিব তেতিয়া কি হ'ব, এটা পইণ্টত কনভাৰ্জ হয়। আমি দেখা পাইছোঁ কাগজখনৰ সেই ব্লেক পইণ্টটোত একজেক্টলি ৰেবোৰ কনভাৰ্জ হৈছে। গতিকে সেই ব্লেক পইণ্টটোৱে কি হ'ব, এই যোনখন লেন্স, এই লেন্সখনৰ প্ৰিন্সিপাল ফ'কাছ। আৰু এই যোনটো পৰিঘটনা হ'ল, যোনটো ৰিফ্ৰেকশ্যন হ'ল, ৰিফ্ৰেকশ্যন হোৱাৰ কাৰণে ৰেখিনি এটা পইণ্টত কনভাৰ্জ হ'ল। আৰু সেই ৰে ডায়েগ্ৰামটো আমি এনেকৈ দেখুৱাব পাৰোঁ।